সন্মানীয় শিক্ষাগুরুসকল, জানাইছো এটা খুব গুরুত্বপূর্ণ খবর যে আজি অসমৰ মাননীয় শিক্ষামন্ত্রী মহোদয় শিক্ষকসকলৰ বিভিন্ন গুরুত্বপূর্ণ ভাল খবর জানাইছে। তো সেই সম্পর্কে মোৰ এইটো ভিডিওত আপোনালোকে সবিশেষ চাব পাৰিব। তো প্রথমৰ পৰা শেষলৈকে চাব যে শিক্ষকসকলৰ কারণে কি কি গুরুত্বপূর্ণ বার্তা দিছে। তো আপোনালোকে শেষলৈকে ভিডিওটো চাব, বলক ভিডিওটো আরম্ভ করো। সিদ্ধান্ত লৈছো সকলো শিক্ষক সংগঠনৰ লগত আমি এতিয়াৰে পৰা আমি এটা আলোচনা কৰিম সার্ভিস ৰুলখনক লৈ, কাৰণ আগতে আমাৰ গভৰ্ণমেণ্ট স্কুলৰ সার্ভিস ৰুল বেলেগ, প্ৰভিনচিয়েল স্কুলৰ সার্ভিস ৰুল বেলেগ, এলিমেণ্টাৰীত সার্ভিস ৰুলেই নাই। এতিয়া আমি এখন ইউনিফাইড সার্ভিস ৰুল ইন্ট্ৰডিউচ কৰিম। আৰু শিক্ষকৰ কেটেগৰি আমি ইমানবিলাকৰ ঠাইত আমি চাৰিটা কেটেগৰি শিক্ষকলৈ যাম। এটা হল প্ৰাথমিক লোৱাৰ প্ৰাইমেৰী স্কুলৰ টিচাৰ, দ্বিতীয়টো হল গ্রেজুয়েট মানে টিচার মানে আপার প্রাইমারি, তৃতীয়টো হল গ্রেজুয়েট টিচার, চতুর্থটো হল পোস্ট গ্রেজুয়েট টিচার। শিক্ষকসকলৰ কোনো প্রমোশনের সুবিধা নাই। এতিয়া আমি প্রস্তাব কৰিছো যে শিক্ষকসকল যদি নিযুক্তি পাইছে তেওঁ এলপি টিচার হিসাবে, তেওঁ ইউপি টিচারলৈ প্রমোশন পাব পৰাৰ ব্যবস্থা আমি কৰি আছো। যিজন আপাৰ প্ৰাইমেৰী টিচাৰ তেওঁ হাই স্কুলৰ গ্ৰেজুয়েট টিচাৰলৈ তেওঁ প্ৰমোশ্যন পাব পাৰিব, প্ৰভাইডেড তেওঁৰ ৰিকুইজিট কোৱালিফিকেশ্যন আছে। বহুত এম এ এম এছ চি বা এম কম পাছ কৰি পেলাই গ্ৰেজুয়েট টিচাৰ হিচাপে যোগদান কৰিছে, তেওঁৰ বি এডো আছে, এতেকে তেখেতৰ যিহেতু মাষ্টাৰ্ছ ডিগ্ৰী আছে, চ' হি অৰ চি উইল বি এলিজিবল টু বি প্ৰমোটেড টু পি জি টি। গতিকে পি জি টি টিচাৰৰ ৰিক্ৰুইটমেণ্টত ডাইৰেক্ট ৰিক্ৰুইটমেণ্টো থাকিব, প্ৰমোশ্যনেল ৰিক্ৰুইটমেণ্টো থাকিব। প্ৰমোশ্যনেল ৰিক্ৰুইটমেণ্ট 20% হ'ব, ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট 80% হ'ব। এইবিলাক কথা মই তেওঁলোকৰ লগত আলোচনা কৰিম। গতিকে আমাৰ অন্য কৰ্মচাৰীৰ ক্ষেত্ৰত যিটো প্ৰমোশ্যনৰ সুবিধা থাকে, সেইটো আমি শিক্ষকৰ ক্ষেত্ৰত প্ৰমোশ্যনৰ সুবিধাটো আমি ইন্ট্ৰডিউচ কৰিব বিচাৰিম।